নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে আকৌ স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, অসম চৰকাৰৰ অধীনত নটা বিভাগত এপ্লাই অনলাইন চলি আছে আৰু অফলাইনত চলি আছে। যিসকল বন্ধু বান্ধৱীয়ে 8 নাইবা 10 পাছ কৰিছে তেওঁলোকে এইসমূহ পোষ্টত অতি সহজে এপ্লাই কৰি ল'ব পাৰিব। কেনেকৈ এপ্লাই কৰিব, কি কি ডকুমেণ্টছ লাগিব আৰু ইয়াৰে দৰমহাখিনি চাব গ'লে 20,000 টকালৈকে আপোনালোকক প্ৰতি মাহে প্ৰদান কৰিব পোষ্ট অনুসৰি। তো ইয়াতে গ্ৰেড 4ৰ পোষ্ট আছে আৰু গ্ৰেড 3ৰ পোষ্ট আছে। সম্পূৰ্ণ ডিটেইলছখিনি আপোনালোকক এই ভিডিঅ'টোতে ষ্টেপ বাই ষ্টেপ জনাই দিম। অনুগ্ৰহ কৰি এই ভিডিঅ'টো আপোনালোকে সকলোকে চাই থাকিব। তো ইয়াৰে যদি আপোনালোকে ফুল ইনফৰ্মেশ্যনটো চাব বিচাৰে, গুগল নাইবা ক্ৰমত চাৰ্চ কৰিব সহায়ক অসম বুলি, নাইবা এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সৰ লিংক পাব, তাতে ক্লিক কৰি আপোনালোকে এই পেজখনলৈ আহি যাব। তো ইয়াতে প্ৰথম যিটো পোষ্ট মুকলি কৰা আছে, বিগ আপডেট আসাম গভৰ্ণমেণ্ট জব 2022 8 পাছ জব গ্ৰেড 3 গ্ৰেড 4 ভেকেঞ্চি। ইয়াতে আপোনালোকে এবাৰ চুই দিব। চুই দিয়াৰ লগে লগে নতুন এটা এণ্টাৰপ্ৰাইজ খোল খাব বন্ধু বান্ধৱীসকল। ইয়াতে আপোনালোকে সম্পূৰ্ণ ডিটেইলছখিনি গম পাব। তো যদি আপোনালোকে অসম চৰকাৰ চাকৰি সন্ধানত আছে তেতিয়াহ'লে আমাৰ ইউটিউব চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু যিটো বেল ন'টিফিকেশ্যন আছে সেইটি দবাই থ'ব, আপোনালোকে একেবাৰে নাপাহৰিব। আৰু আপোনালোকে আমাৰ হোৱাটছএপ নাইবা টেলিগ্ৰাম গ্ৰুপতো জইন হৈ থাকিব নতুন নতুন চৰকাৰী চাকৰিৰ ইনফৰ্মেশ্যনবোৰ আগতীয়াকৈ পাবলৈ। তো তলত দিয়া আছে এডভাৰ্টাইজমেণ্টটোৰ ডিটেইলছ। প্ৰথম যিটো এডভাৰ্টাইজমেণ্ট, প্ৰথম এডভাৰ্টাইজমেণ্টটো আহিছে বন্ধু বান্ধৱীসকল, এইটো অসম চৰকাৰে পেঞ্চন পুঁজিৰ তৰফৰ পৰা আহিছে। ইয়াতে ন পোষ্ট মুকলি কৰা হৈছে, 22টা কোৱালিফিকেশ্যন, ইয়াতে গ্ৰেজুৱেশ্যন পাছ বিচৰা হৈছে। এপ্লাইমেণ্টটো চাব গ'লে অনলাইন যোগে ইয়াতে আপোনালোকে এপ্লাই কৰিব লাগিব। লাষ্ট ডেটটো চাব গ'লে 7 অক্টোবৰ 2022লৈকে আবেদন প্ৰক্ৰিয়াখিনি চলি থাকিব। ইয়াতে যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে, যিটো ক্লিক ইয়াৰ অপশ্যন আছে ইয়াতে ক্লিক কৰি আপোনালোকে এপ্লাই কৰিব পাৰে। তো 2 নম্বৰ এডভাৰ্টাইজমেণ্টটো আহিছে বন্ধু বান্ধৱীসকল, এইটো আহিছে ডিষ্ট্ৰিক্ট এণ্ড ছেকশ্যন জাজ যোৰহাট তৰফৰ পৰা আহিছে। ইয়াতে নগাঁও পোষ্ট মুকলি কৰা আছে, 4টা কোৱালিফিকেশ্যন, 8 পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। এপ্লাইমেণ্টটো চাব গ'লে অফলাইন যোগে আপোনালোকে এপ্লাই কৰিব লাগিব। লাষ্ট ডেট দিয়া আছে 30 ছেপ্টেম্বৰ 2022লৈকে আবেদনখিনি চলি থাকিব। এপ্লাই লিংকৰ অপশ্যন দিয়া আছে, যিটো ক্লিক ইয়াৰ অপশ্যন আছে ইয়াতে ক্লিক কৰি আপোনালোকে এইসমূহ পোষ্টত এপ্লাই কৰি ল'ব পাৰিব। 3 নম্বৰ এডভাৰ্টাইজমেণ্টটো আহিছে, এই এডভাৰ্টাইজমেণ্টটো আহিছে ডিপুটি কমিশনাৰ শোণিতপুৰ তেজপুৰ তৰফৰ পৰা আহিছে। ইয়াৰে অফিচিয়েল এডভাৰ্টাইজমেণ্টটো নগাঁও পোষ্ট মুকলি কৰা হৈছে, 18টা কোৱালিফিকেশ্যন, 10 পাছ কৰা হ'ব লাগিব। এপ্লাইমেণ্টটো চাব গ'লে অফলাইন যোগে কৰিব লাগিব। লাষ্ট ডেট দিয়া আছে 21 অক্টোবৰ 2022লৈকে আবেদন প্ৰক্ৰিয়াখিনি চলি থাকিব। এপ্লাই লিংক দিয়া আছে, যিটো ক্লিক ইয়াৰ অপশ্যন আছে ইয়াতে ক্লিক কৰি আপোনালোকে এপ্লাই কৰিব পাৰে। তো এই ভিডিঅ'টোৰ লিংক আপোনালোকে আপোনালোকৰ হোৱাটছআপৰ ষ্টেটাছতো ৰাখিব আৰু এই ভিডিঅ'টোৰ লিংক আপোনালোকে আপোনালোকৰ বন্ধুবৰ্গৰ সৈতেও শ্বেয়াৰ কৰি নিশ্চয় দিব। 4 নম্বৰ এডভাৰ্টাইজমেণ্টটো এইটো আহিছে বন্ধু বান্ধৱীসকল, অমেন এণ্ড চিল ডেভেলপমেণ্ট তৰফৰ পৰা আহিছে। এইটো অসম চৰকাৰৰে চাকৰি হয়। নগাঁও পোষ্ট মুকলি কৰা হৈছে, 10টা কোৱালিফিকেশ্যনখিনি চাব গ'লে 8 পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। এপ্লাইমেণ্টটো চাব গ'লে অফলাইন যোগে কৰিব লাগিব। এইসমূহ পোষ্টত এপ্লাই লাষ্ট ডেট দিয়া আছে 30 ছেপ্টেম্বৰ 2022লৈকে আবেদনখিনি ইয়াৰে চলি থাকিব। এপ্লাই লিংক দিয়া আছে, ইয়াতে ক্লিক হিয়াৰত ক্লিক কৰি আপোনালোকে সম্পূৰ্ণ ডিটেইলছখিনি চাই লৈ এপ্লাই কৰিব পাৰিব। 5 নম্বৰ এডভাৰ্টাইজমেণ্টটো আহিছে, এইটো আহিছে ডিষ্ট্ৰিক্ট এণ্ড ছেকশ্যন জাজ ধুবুৰী তৰফৰ পৰা আহিছে। নগাঁও পোষ্ট মুকলি কৰা হৈছে, 1টা কোৱালিফিকেশ্যনখিনি চাব গ'লে 8 পাছ কৰা হ'ব লাগিব। এপ্লাইমেণ্টটো চাব গ'লে অফলাইন যোগে কৰিব লাগিব। ইয়াতে এপ্লাই লাষ্ট ডেট 31 অক্টোবৰ 2022লৈকে আবেদনখিনি চলিব। এপ্লাই লিংক দিয়া আছে, আপোনালোকে সবিশেষ চাই লৈ এইসমূহ পোষ্টত এপ্লাই কৰিব পাৰিব। 6 নম্বৰ এডভাৰ্টাইজমেণ্টো আহিছে, এইটো আহিছে বন্ধু বান্ধৱীসকল, ধুবুৰী মেডিকেল কলেজ এণ্ড হস্পিটেল তৰফৰ পৰা আহিছে। ইয়াতে নগাঁও পোষ্ট মুকলি কৰা হৈছে, 10টা কোৱালিফিকেশ্যন চাব গ'লে 10 পাছ কৰা হ'ব লাগিব। এপ্লাইমেণ্টটো চাব গ'লে ৱাক ইন ইণ্টাৰভিউ, অৰ্থাৎ আপোনালোকে সময়মতে যাব লাগিব। 6 অক্টোবৰ তাৰিখে আপোনালোকৰ ইণ্টাৰভিউ লোৱা হ'ব। ইণ্টাৰভিউ ডেট, ভেনু, গোটেইখিনি বন্ধু বান্ধৱীসকল অফিচিয়েল এডভাৰ্টাইজমেণ্টখনতে আছে, যিটো ক্লিক ইয়াৰ অপশ্যন আছে ইয়াতে ক্লিক কৰি আপোনালোকে চাব আৰু সম্পূৰ্ণ ডিটেইলছখিনি জানি লৈহে আপোনালোকে ইয়াতে ইণ্টাৰভিউত বহিব পাৰিব। 7 নম্বৰ এডভাৰ্টাইজমেণ্টটো আহিছে, এইটো আহিছে ডিপুটি কমিশনাৰ দৰং তৰফৰ পৰা আহিছে। এইটো বন্ধু বান্ধৱীসকল মণ্ডলৰ ভেকেঞ্চি মুকলি কৰা হৈছে, 16টা কোৱালিফিকেশ্যন, 10 পাছ কৰা হ'ব লাগিব। এপ্লাইমেণ্টটো চাব গ'লে অফলাইন যোগে আপোনালোকে এপ্লাই কৰিব লাগিব। লাষ্ট ডেট 30 অক্টোবৰ 2022লৈকে আবেদনখিনি চলিব। সবিশেষ জানিবলৈ যিটো ক্লিক ইয়াৰ অপশ্যন আছে ক্লিক কৰি আপোনালোকে ডিটেইলছখিনি জানি ল'ব। 7 নম্বৰ এডভাৰ্টাইজমেণ্টটো আহিছে, এইটো আছে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট কামৰূপ তৰফৰ পৰা আহিছে। নগাঁও পোষ্ট মুকলি কৰা আছে, ইয়াতে 2টা 8 পাছ কৰাসকলে ইয়াতে এপ্লাই কৰিব পাৰিব। এপ্লাইমেণ্ট অফলাইন যোগে কৰিব লাগিব। এপ্লাই লাষ্ট ডেট দিয়া আছে 15 অক্টোবৰ 2022ৰ আগত আপোনালোকে এপ্লাই কৰিব লাগিব। ইয়াতে যিটো ক্লিক ইয়াৰ অপশ্যন আছে আপোনালোকে ইয়াতে এবাৰ টিপি দি সম্পূৰ্ণ ডিটেইলছখিনি জানি ল'ব। মই দেখাই দিছোঁ আপোনালোকক এবাৰ।
তো যেটু ক্লিক হেয়ার অপশন আছে ক্লিক হেয়ার অপশনত ক্লিক করে দিয়ার লগে নতুন একটা এন্টারপ্রাইজ খোল খাব ইয়াতে আপনাদের সম্পূর্ণ ডিটেলস খিনি জানিব পারিব। তো ইয়াতে দিয়া আছে পদর নাম, দরমহা চাব গেলে 12-52,000 টাকালেকে, লগতে থাকিব গ্রেড পে 3,900 টাকা। কোয়ালিফিকেশন আপনাদের 8 পাসর পড়া পারব এইচএস পাসলৈকে, বয়স হব লাগিব মিনিমাম বয়স 18 হব লাগিব আর ম্যাক্সিমাম 40 বছরের উপর হব না লাগিব। অবশ্যই বয়স রেহাইও দিয়া হব, ওবিসি এমওবিসি সকলক দিয়া হব 3 বছর বয়স রেহাই, এসসি নাইবা এসটি সকলক দিয়া হব 5 বছর বয়স রেহাই, আর যখন PWDB তেওঁলোকক দিয়া হব 10 বছর বয়স রেহাই। আর ইয়াতে এপ্লাই করলে আপনাদের এজন ভারতীয় নাগরিক হব লাগিব, লগতে আপনাদের এমপ্লয়মেন্ট একশন রেজিস্ট্রেশন কার্ডখন থাকাটো বাধ্যতামূলক। এতিয়া আপনাদের এই পোস্টত এপ্লাই কেন করব, ইয়াতে এপ্লাই করবলে হলে বন্ধু বান্ধবী সকল আপনাদের এপ্লিকেশন ফর্ম এখন ফিল আপ করব লাগিব, সেই ফর্মখনের লগতে আপনাদের গোটেখিনি ডকুমেন্টস গাঁথি দিব লাগিব, তারপর আপনাদের এই এড্রেসটলে সেন্ড করে দিব লাগিব। তো ইয়াতে দিয়া আছে বন্ধু বান্ধবী সকল ইম্পর্টেন্ট ডেট, 26 সেপ্টেম্বর 2022 পৰা আবেদন প্রক্রিয়াখিনি আরম্ভ হয়েছে আর 15 অক্টোবর 2022 আবেদনখিনি চলি থাকিব। এপ্লিকেশন ফর্মখনের লিঙ্ক যেটু দেখিছে আপনাদের ডাউনলোড অপশন ইয়াতে ক্লিক করে আপনাদের ডাউনলোড করে উলিয়াই লব পারিব। 9 নম্বর রিক্রুটমেন্ট আছে বন্ধু বান্ধবী সকল, এইটো আছে দক্ষা দেবী রাশিবাসিয়া কলেজ তরফের পর আছে, নঙ্গ পোস্ট মুক্তি করা আছে 7টা, 8 পাস করলে আপনাদের এপ্লাই করব পারিব, এপ্লাই মোটো চাব গেলে অফলাইন যোগে আপনাদের এপ্লাই করব লাগিব, লাস্ট ডেট দিয়া আছে 12 অক্টোবর 2022 আবেদন প্রক্রিয়াখিনি চলে থাকিব। এপ্লাই লিঙ্ক দিয়া আছে যেটু ক্লিক হেয়ার অপশন আছে ইয়াতে ক্লিক করে আপনাদের সবিশেষ চাই লই এই সময় পোস্টত এপ্লাই করব পারিব। তো যদি ভিডিওটি আপনাদের কিনা বুঝি পয়া নাই তেতিয়াহলে এই ভিডিওটির তলতে আপনাদের কমেন্ট করে নিশ্চয় জানাব, আর এই ভিডিওটির লিঙ্ক আপনাদের আপনাদের হোয়াটসঅ্যাপের স্টেটাসতো রাখব পারে, নাইবা আপনাদের বন্ধুবর্গর সহ এই লিঙ্কটি শেয়ার করে নিশ্চয় দিব, লগতে আপনাদের আমার অফিসিয়াল ওয়েবসাইটলে ভিজিট করব একবারে নাপাহরিব। ভিডিওটির ডেসক্রিপশন বক্সতে লিঙ্ক আছে, সেই লিঙ্কত ক্লিক করে ডাইরেক্ট আপনাদের ভিজিট করব পারিব। পুনৰ লগ পাম আপনাদের অন্য এটি জব সম্বন্ধীয় ভিডিওর সহ, আজিলৈ বাই, জয় আই অসম।